নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন হেল্প আসাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ। ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। বন্ধুসকল, যদি আপোনালোকে স্বয়ম আঁচনিত আবেদন কৰিছে তেনেহ'লে এই ভিডিঅ'টো এবাৰ সম্পূৰ্ণ শেষলৈ চাই থাকিব। স্বয়ম আঁচনিক লৈ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ। ভিডিঅ'টো এবাৰ সম্পূৰ্ণ শেষলৈ চাই থাকিব। যিসকল মানুহে স্বয়ম আঁচনিত আবেদন কৰিছিলে তেওঁলোকে কিমান তাৰিখত টকাখিনি পাব আৰু প্ৰথম কিস্তিৰ টকা তেওঁলোকে কিমান পাব, অৰ্থাৎ 20,000 নে 30,000 তেওঁলোকে টকা পাব, সম্পূৰ্ণ সবিশেষখিনি এইটো ভিডিঅ'ত জানিব পাৰিব। লগতে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কেতিয়া হ'ব আৰু ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত আপোনালোকৰ কি কি ডকুমেণ্ট লাগিব এইটো ভিডিঅ'ত আপোনালোকে সবিশেষ জানিব পাৰিব। লগতে আপোনালোকক অফিচৰ পৰা কেতিয়া কল কৰিব বা আপোনালোকক যদি কল কৰা নাই তেনেহ'লে আপোনালোকে কি কৰিব, আৰু যিসকল মানুহে পেন কাৰ্ড আপলোড কৰা লোক নামাতে নেকি এইটো ভিডিঅ'ত আপোনালোকে সবিশেষ জানিব পাৰিব। ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। অকল অলৰেডি যিসকল মানুহে স্বয়ম আঁচনিত পেন কাৰ্ড আৰু তেওঁলোকৰ বেংক একাউণ্ট এড কৰিলে আৰু আপলোড কৰিলে তেওঁলোকৰ কাৰণে এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে। তেওঁলোকক বৰ্তমান স্বয়ম স্কীমৰ পৰা মাতি আছে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে, কল কৰি আছে সকলোকে। বন্ধুসকল, যদি আপোনালোকক কল কৰা নাই তেনেহলে আপোনালোকে চিন্তা কৰিব নালাগে। দুই এদিন বা কেইদিনৰ ভিতৰতে আপোনালোকক কল কৰিব আৰু ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে আপোনালোকক মাতিব। যদি আপোনালোকে এপ্লাই কৰোঁতে কিবা কিবি ভুল কৰিছে তথাপিও আপোনালোকক মাতিব, বা আপোনালোকে যদি পেন কাৰ্ড আপলোড কৰা নাই তথাপিও আপোনালোকক মাতিব, দেন আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যনটো কৰাৰ পাছতে আপোনালোকৰ যিখিনি টকা আছে সেই টকাখিনি আপোনালোকক দিয়া হ'ব। বন্ধুসকল, ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে মাতিলে আপোনালোকে ডকুমেণ্ট দেখুৱাব লাগিব। প্ৰথমতে আপোনাৰ যিবোৰ ডকুমেণ্ট আছে সেইবোৰৰ কথা কৈ আছো, তাৰপিছত কৈ আছো আপোনালোকৰ ছেল্ফ হেল্প গ্ৰুপৰ কি কি ডকুমেণ্ট লাগিব। প্ৰথমতে আপোনাৰ যিবোৰ ডকুমেণ্ট আছে, অৰ্থাৎ মেম্বাৰ যিবোৰ ডিটেইলছ আছে, সেই মেম্বাৰবোৰৰ যিবোৰ ডকুমেণ্ট আছে, প্ৰথমতে নিজৰ বেংক পাছবুক লাগিব, তাৰপিছত নিজৰ ভোটাৰ আইডি লাগিব, তাৰপিছত নিজৰ পেন কাৰ্ড আৰু নিজৰ যিবোৰ এডুকেশ্যনেল ডকুমেণ্ট আছে সেই ডকুমেণ্টবোৰ লাগিব। এডুকেশ্যনেল ডকুমেণ্ট হিচাপে আপোনালোকে তিনিটাৰ ভিতৰত এখন ডকুমেণ্ট দি দিলেই হৈ যাব। ধৰক আপোনালোকৰ মাৰ্কশ্বীট বা আপোনালোকৰ চাৰ্টিফিকেট বা আপোনালোকে এডমিট কাৰ্ড হিচাপে এইকেইটা ডকুমেণ্ট আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। লগতে আপোনালোকৰ যিখন ছেল্ফ হেল্প গ্ৰুপ আছে সেই ছেল্ফ হেল্প গ্ৰুপৰ দিব লাগিব ৰেজিষ্ট্ৰেচন বহী, অৰ্থাৎ আপোনালোকে ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেট যদি আছে আপোনালোকৰ ছেল্ফ হেল্প গ্ৰুপৰ ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেটখন দিব পাৰে। ৰেজিষ্ট্ৰেচন বহীৰ লগতে প্ৰচিডিং যিবোৰ বহী আছে আপোনালোকৰ ছেল্ফ হেল্প গ্ৰুপৰ প্ৰচিডিং বহীৰ লগতে আপোনালোকৰ ছেল্ফ হেল্প গ্ৰুপৰ যিখন বেংক পাছবুক আছে সেই ডকুমেণ্টখিনি আপোনালোকে দিব লাগিব। এইখিনি ডকুমেণ্ট লৈ আপোনালোকক য'ত মাতিব ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে তাত গৈ এই যিবোৰ ডকুমেণ্ট আছে এই ডকুমেণ্টবোৰ আপোনালোকে দেখুৱাব লাগিব আৰু ইয়াৰ পাছত আপোনালোকৰ বেংক একাউণ্টৰ টকাখিনি সোমাই দিব। প্ৰথমতে ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব, ডকুমেণ্ট ভেৰিফিকেশ্যন হোৱাৰ পাছতে আপোনালোকৰ বেংক একাউণ্টৰ টকা সোমাব। স্বয়ম স্কীমৰ জৰিয়তে বন্ধুসকল আপোনালোকে টোটেল 50,000 টকা পাব আৰু এই টকাখিনি আপোনালোকে দুটা কিস্তিত পাব। প্ৰথমতে আপোনালোকক 30,000 প্ৰথম কিস্তিত টকা দিব, লগতে দ্বিতীয় কিস্তিত আপোনালোকক 20,000 টকা, অৰ্থাৎ টোটেল আপোনালোকক 50,000 টকা দিব। বন্ধুসকল, ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত আপোনালোকে ভালদৰে সাজু হৈ যাব, কিয়নো আপোনালোকক বহুত তাত প্ৰশ্ন সুধিব আৰু এই প্ৰশ্নবোৰৰ উত্তৰ আপোনালোকে ভালদৰে দিব লাগিব। যদি আপোনালোকে প্ৰশ্নবোৰৰ উত্তৰ নিদিয়ে তেনেহলে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কেনচেল হ'ব পাৰে। বন্ধুসকল, ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত আপোনালোকক সুধিব পাৰে যে এই টকাখিনি লৈ আপোনালোকে কি কৰিব। আপোনালোকে যেতিয়া আবেদন কৰিছিলে সেই সময়ত আপোনালোকক জনাইছিলে যে আপোনালোকে এই টকাখিনিৰে কি কৰিব বা আপোনালোকে বৰ্তমান বা আগতে কি কৰিছে। বন্ধুসকল, কিছুমানে হয়তো এনিমেল হাজবেণ্ডাৰী বা কিছুমানে হয়তো ফাৰ্মাৰ বা কিছুমানে হয়তো বিজনেছ বা দোকান ইত্যাদি এইবোৰ দি দিছে, তো এইবোৰ আপোনালোকে ভালদৰে এনচাৰবোৰ দি দিব। বন্ধুসকল, যেতিয়া আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব তাৰপিছতে টকাখিনি সোমাব। তো বন্ধুসকল, আপোনালোকে নিশ্চয় এই ভিডিঅ'টোত বুজি পাইছে যে আপোনালোকৰ ডকুমেণ্ট কি কি লাগিব, এই ডকুমেণ্টবোৰ আপোনালোকে ভালদৰে লৈ যাব লাগিব। দেন এইখিনি আছিলে আজিৰ ভিডিঅ'টো। ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব। পুনৰ লগ পৰাখেৰে আজিলৈ বাই।